এয়া ডেকাচাং গাঁৱৰ ৰজনী মাষ্টৰৰ নুমলীয়াজী প্ৰেৰণা বৰুৱা টেট শিক্ষয়ত্ৰী। আজি তাইৰ চাকৰিৰ প্ৰথমটো দিন। এয়া মধুপুৰ গাঁৱৰ আদৰ্শ খেতিয়ক সদানন্দ চৌধুৰীৰ ল'ৰা কল্যাণ চৌধুৰী। ডিগ্ৰী থকাৰ পাছতো চৰকাৰী চাকৰি নাপাই প্ৰাইভেট জব এটা নতুনকৈ জইন কৰিছে। আজি তাৰ অফিচত প্ৰথমটো দিন। প্ৰাইভেট কোম্পানীত চাকৰি কৰা, তোমাৰ লগত মোৰ ছোৱালী বিয়া হ'লে জীৱনত তাই কেতিয়াও সুখী হ'ব নোৱাৰে। মাজনী, তই ভিতৰলৈ যা, এওঁৰ লগত মোৰ কথা আছে। ক
কেৱল অট্টালিকা আৰু বিলাসী ভোজনী সুখ হ'ব নোৱাৰে, নিমখ ভাতেৰেও মানুহ সুখী হৈ থাকিব পাৰে। যদি দুয়োজনে আমি একেলগে সুখ মৰম আৰু শ্ৰদ্ধাৰে থাকোঁ, তেতিয়াহ'লে আমি দুয়োটাই সুখী পৰিয়াল, সুখী সংসাৰ এখন ৰাখিব পাৰিম। দুবেলা দুমুঠি আৰ্জি খুৱাবলৈ মোৰ দুবাহুত শক্তি আছে।